Hello friends, welcome to my YouTube channel Assamese Food Lovers লৈ সকলোকে স্বাগতম জনাইছো। আজি চিকেন বিৰিয়ানি ৰেচিপি লৈ আহিছো আপোনালোকৰ বাবে। কিদৰেনো ঘৰতে সহজতে আমি ৰেষ্টুৰেণ্ট ষ্টাইলত চিকেন বিৰিয়ানি তৈয়াৰ কৰিব পাৰো তাৰে মই ৰেচিপিটো আপোনালোকক দেখুৱাম আৰু আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে ভিডিঅটো চাব তেতিয়া আপোনালোকে নিশ্চয় ৰেষ্টুৰেণ্টৰ দৰে ঘৰতে চিকেন বিৰিয়ানি তৈয়াৰ কৰি তাৰে সোৱাদ ল'ব পাৰিব। আৰু দেখিছেই নহয় চিকেন বিৰিয়ানিটো কিমান ধুনীয়া হৈছে আৰু খাবলৈও তেনে টেষ্টি হৈছে। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যিসকল বন্ধুৱে মোৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে আৰু তেওঁলোকে প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকলৈ অনুৰোধ থাকিল আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে যদি ৰেচিপিটো চাই ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চিকেন বিৰিয়ানি তৈয়াৰ কৰিবলৈ কি কিনো সামগ্ৰীৰ প্ৰয়োজন হ'ব তাকে মই প্ৰথমতে আপোনালোকক দেখুৱাই লৈ আছোঁ। এয়া মই চিকেন লৈ লৈছোঁ 300 গ্ৰাম। আপোনালোকে যদি বেছিকৈ বনাম বুলি ভাবে তেতিয়াহ'লে চিকেনৰ পৰিমাণটো বেছিকৈ ল'ব। লগতে মই অকণমান কাটি লোৱা পিঁয়াজ আৰু অকণমান দৈ লৈছোঁ। দৈখিনি প্ৰায় 300 গ্ৰাম মানে হ'ব আৰু পিঁয়াজখিনি মই এই দেখুৱাৰ দৰে এইটো চাইজতে কাটিব। বহুত বেছি মিহি কৰি নল'ব, এইখিনি আমি ফ্ৰাই কৰি ল'ব লাগিব যিহেতু ফ্ৰাই কৰিলে পিঁয়াজৰ চাইজটো আৰু সৰু হৈ যাব, সেইবাবে আপোনালোকে বেছি সৰু নকৰিব। এয়া মই মছলাত লৈ লৈছোঁ, ঘি লৈছোঁ অকণমান আৰু ইয়াৰে মই 2 চামুচ ব্যৱহাৰ কৰিম। অকণমান কিচমিচ লৈছোঁ, লগতে দালচেনি, ইলাইচি, লং আৰু অকণমান জাবিত্ৰী। লগতে মই নিমখ, হালধি, জলকীয়া গুড়ি, জিৰা পাউডাৰ আৰু লগতে ধনিয়া পাউডাৰ আৰু মই চিকেন মছলা লৈ লৈছোঁ সৰু পেকেট এটা আৰু মই সোনা ব্ৰেণ্ডৰে বিৰিয়ানী মছলা ব্যৱহাৰ কৰিম। আপোনালোকে যদি বিচাৰে বেলেগ ব্ৰেণ্ডৰো ব্যৱহাৰ কৰিব পাৰে আৰু বিৰিয়ানী মছলা যিকোনো দোকানতে আপোনালোকে পাই যাব। প্ৰথমতে আমি চিকেনখিনি এই মছলাবিলাকৰ সৈতে মেৰিনেশ্যন কৰি ল'ব লাগিব আৰু মেৰিনেট কৰা সময়খিনি আমি যদি ফ্ৰিজত ৰাখোঁ তেতিয়াহ'লে কম সময় ৰাখিলেই হৈ যায় আৰু যদি বাহিৰত ৰাখে অকণমান বেছিকৈ ৰাখিব পাৰে। এতিয়া মই প্ৰথমে পিঁয়াজখিনি ভাজি ল'ব লাগিব যিহেতু আমি মেৰিনেশ্যনত ফ্ৰাই কৰা পিঁয়াজৰ প্ৰয়োজন হ'ব। এতিয়া মই এখন ফ্ৰাই পেন বহুৱাই লৈছোঁ গেছত আৰু তাত অকণমান তেল দি লৈছোঁ। মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ আৰু তেলখিনি অকণমান বেছিকৈ দিব যাতে পিঁয়াজখিনি অকণমান ডুবি থাকে। এয়া মই দেখুৱাৰ ধৰণে দি ল'ব, বহুত বেছি পৰিমাণ নিদিলেও হ'ব বাৰু। এয়া মই চামুচেৰে এইদৰে পিঁয়াজখিনি অকণমান লৰাই থাকিম। প্ৰায় 2 মিনিট সময় আমি হাই ফ্লেমতে পিঁয়াজখিনি ভাজিব লাগিব। পিঁয়াজখিনি 2 মিনিটমান পিছত চাব অকণমান কালাৰটো সলনি হৈছে আৰু কালাৰটো অকণমান পিংকৰ নিচিনা হ'ব। তাৰপিছত আমি লাহে লাহে গেছটো মিডিয়ামত দিব লাগিব। হাই ফ্লেমত ভাজিব নোৱাৰে গোটেইখিনি সময়, তেতিয়াহ'লে পিঁয়াজখিনি জ্বলি যাব আৰু আমাৰ ফ্ৰাই কৰা পিঁয়াজখিনি বিৰিয়ানীৰ বাবে উপযোগী নহ'ব। সেইবাবে আপোনালোকে গেছৰ ফ্লেমটো 2 মিনিট পিছতে অকণমান মিডিয়াম কৰিব। এয়া মোৰ পিঁয়াজখিনি আৰু 2 মিনিট ভাজা পিছত এনেকুৱা কালাৰটো আহিছে। এতিয়া আমি গেছৰ ফ্লেমটো একদম ল'ত ৰাখিব লাগিব। এতিয়া ল'ত ৰাখি মই আৰু 2-3 মিনিট ভাজা পিছত পিঁয়াজখিনি এনেকুৱা ধৰণৰ হৈছে, তেতিয়া মই গেছৰ ফ্লেমটো বন্ধ কৰি তাৰপিছত পিঁয়াজখিনি নমাই লৈছোঁ। আপোনালোকে পিঁয়াজখিনি ফ্ৰাই কৰোঁতে চাব যেতিয়া কালাৰটো সলনি হয় এনেকুৱা ধৰণৰ তেতিয়া গেছৰ ফ্লেমটো লগে লগে অফ কৰি দিব, নহ'লে পিঁয়াজখিনি জ্বলি যাব। আৰু মই যিদৰে দেখুৱাইছোঁ এনেকুৱাকৈ আপোনালোকে ফ্ৰাই কৰিলেই হ'ব, ইয়াতকৈ বেছি নকৰিব, এইটো জোখতে কৰিলে হ'ব। এতিয়া আমি আদা নহৰু পেষ্ট এটা বনাই ল'ম। সেইবাবে মই 10-12 ফুটামান নহৰু লৈছোঁ আৰু 1 ইঞ্চ পৰিমাণৰ আদা লৈ লৈছোঁ। এইখিনি ভালদৰে মই ধুই লৈছোঁ। এতিয়া মই মিক্সিত গ্ৰাইণ্ড কৰি লৈছোঁ। তাৰপিছত পেষ্ট এটা তৈয়াৰ কৰি এতিয়া মই এয়া মাংসত দি লৈছোঁ। মাংসখিনিত এতিয়া মই বাকী মছলাখিনিও অলপ অলপকৈ দি যাম আৰু আমি যে ফ্ৰাই কৰিছিলোঁ পিঁয়াজখিনি তাৰে পৰা মই 2 চামুচমান ইয়াতে যোগ কৰিম আৰু বাকীখিনি ৰাখি থ'ম, পিছত আমাক বিৰিয়ানীৰ বনাওঁতে প্ৰয়োজন হ'ব। এতিয়া মই বিৰিয়ানী মছলা 2 চামুচ ব্যৱহাৰ কৰিম।
এয়া মই ডাঙৰ চামুচেৰে 2 চামুচ লৈ লৈছোঁ। এতিয়া মই অকণমান ইয়াতে দৈ দি ল'ম আৰু মোৰ দৈখিনি ঘৰতে তৈয়াৰ কৰা হয়। যদি আপোনালোকে বিচাৰে ঘৰত কিদৰেনো দৈ তৈয়াৰ কৰিব পাৰোঁ, মোৰ চেনেলতে ৰেচিপিটো দিয়া আছে, আপোনালোকে চাই ল'ব পাৰে। এয়া মই দৈখিনি এইদৰে দি লৈছোঁ। দৈখিনি এবাৰতে দি নিদিওঁ, প্ৰথমতে চাই লওঁ কিমানখিনি প্ৰয়োজন হয়, সেইমতে মই দিম। আৰু মোৰ দৈ প্ৰায় গোটেইখিনি লাগিলে, তাৰ পৰা অকণমানহে মোৰ বাচিছিলে, মই গোটেইখিনি দিলোঁ। এচামুচমান কম লাগিছিলে। এতিয়া মই অকণমান ঘি দিম। এচামুচ ঘি ইয়াতে মিহলি কৰি ল'ব লাগিব। ঘি দিলে আমাৰ চিকেনৰ ফ্লেভাৰটো বহুত ধুনীয়া আহে। যদি আপোনালোকে ভাল নাপায় ঘি, তেতিয়াহ'লে এইটো স্কিপ কৰিব পাৰে, আপোনালোকে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে। এতিয়া আটাইবোৰ বস্তু আমি মিহলি কৰি ল'ব লাগিব। তাতে এতিয়া মই বাকী গুড়া মছলা দি ল'ম। এয়া দালচেনি দিছোঁ, লগতে মোৰ ৰাখি থোৱা জলকীয়া গুড়ি, জিৰা গুড়ি আৰু অকণমান ধনিয়া পাউডাৰ ইয়াতে মই দি লৈছোঁ। আপোনালোকে মেৰিনেশ্যন প্ৰক্ৰিয়াটো অকণমান সময়লৈ কৰিব। যদি লাহে লাহেকৈ ধুনীয়াকৈ আপোনালোকে মিলাই লয়, তেতিয়াকৈ ধুনীয়াকৈ হৈ যায়। এয়া মই এটা ইলাচি দি লৈছোঁ, ইয়াতে থেতালি লৈছিলোঁ। এতিয়া অকণমান হালধি দিছোঁ। হালধি মই 1 টিস্পুনে দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে মিহলি কৰি ল'ব লাগিব আৰু হাতেৰে কৰিব এই প্ৰক্ৰিয়াটো, তেতিয়াহ'লে ভাল হয়। আৰু নহ'লে যদি চামুচ ব্যৱহাৰ কৰে, তেতিয়াহ'লে মছলাখিনি সকলোখিনিতে একে সমানে গৈ নালাগে, সেইবাবে হাতেৰে মিহলি কৰি ল'ব। এতিয়া মই মছলাখিনি ভালদৰে এনেকুৱা মেৰিনেশ্যন কৰোঁতে মোৰ প্ৰায় 5 মিনিট সময় লাগিছে। আপোনালোকে ইচ্ছা কৰিলে 10 মিনিটমান সময় এইদৰে ভালদৰে কৰি ল'ব। চিকেনটো যদি পৰিমাণ বেছি হয়, তেতিয়াহ'লে অকণমান সময় বেছি লাগে, নহ'লে মেৰিনেশ্যনটো ভাল নহয়। আৰু আপোনালোকে যদি দৈ ভাল নাপায় মাংসত এইদৰে দিবলৈ, তেতিয়াহ'লে আপোনালোকে নেমুৰ ৰস অকণমান চেপি দিব পাৰে। কিন্তু দৈটো দিলে বিৰিয়ানীৰ সোৱাদটো বেলেগ হয় আৰু নেমুৰ ৰসটো দিলে ইমান ভাল নহয়। সেইবাবে আপোনালোকে যদি পাৰে দৈয়ে ব্যৱহাৰ কৰিব। এতিয়া মোৰ প্ৰায় এইখিনি মছলা মিহলোৱা হৈয়ে গ'ল আৰু অকণমান সময় কৰিলেই হৈ যাব। আপোনালোকে ঘৰত এইদৰে এবাৰ ট্ৰাই কৰি চাবচোন বিৰিয়ানী। ৰেষ্টুৰেণ্টটো আমি খায়ে থাকোঁ নহয় জানো, ঘৰতো কেতিয়াবা আমি এইদৰে চেষ্টা কৰি চাব লাগে কিছুমান ৰেচিপি। যদি আপোনালোকে ভাল পায়, চেষ্টা কৰিব। এতিয়া মই মোৰ এই মছলা মিক্স কৰা চিকেনখিনি মই এতিয়া ফ্ৰিজত ৰাখি থ'ম। মই আধা ঘণ্টাৰ কাৰণে ৰাখিম। আপোনালোকে যদি ফ্ৰিজত নথয়, 1 ঘণ্টা ৰাখিলেই হৈ যাব। বাহিৰত ৰাখিলেও ঢাকি ৰাখিব বস্তুখিনি। এতিয়া মই চাউলখিনি লৈ ল'ম। মই চাউল বহুত বেছি পৰিমাণে ব্যৱহাৰ কৰা নাই। এয়া মই গিলাচটোৰে জুখি লৈছোঁ, অকণমান গিলাচটোতকৈ কমে লৈছোঁ। মই 2জন মানুহৰ কাৰণে বনাম যিহেতু, সেইবাবে কমকৈ লৈছোঁ। আৰু মই বাচমতি চাউল ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে বেলেগ ব্ৰেণ্ডৰো চাউল ল'ব পাৰে। মই একো ব্ৰেণ্ডৰ চাউল ব্যৱহাৰ কৰা নাই। নৰ্মেলি যিটো বাচমতি আমি ঘৰত খাওঁ, সেয়ে লৈছোঁ। আপোনালোকে এনেকুৱা চাউলো ব্যৱহাৰ কৰি বিৰিয়ানী ভালদৰে বনাব পাৰে। এইখিনি মই ভালদৰে মোহাৰি প্ৰায় 3-4 বাৰমান ধুই ল'ম। তাৰপিছত অকণমান সময় তিয়াই থৈ দিম। এয়া মই তিয়াই থৈ দিছোঁ। আধা ঘণ্টা সময় ৰাখিলেই হৈ যাব। এতিয়া মই 2টা কণী আৰু 2টা আলু এইদৰে সিজাই ল'ম। বিৰিয়ানী পৰিৱেশনৰ সময়ত কণী আৰু আলুৰে কৰিলেতো খাই সোৱাদটো বহুতেই ভাল লাগে। এয়া অকণমান মই চেফ্ৰন লৈ লৈছোঁ, 10-12 খিলামান হ'ব আৰু অকণমান উতলা গাখীৰ তাতে মই দি ল'ম। তেতিয়া চেফ্ৰনৰ কালাৰটো বহুত ধুনীয়াকৈ ওলাব। এয়া দেখিছেই, চেফ্ৰনত গাখীৰখিনি দিয়াৰ লগে লগে কালাৰটো সলনি হ'ব ধৰিছে। আমি গোটেইখিনি ভালদৰে মিহলাই এটা ছাইডত ৰাখি থ'ম। এইখিনি আমি পিছত ব্যৱহাৰ কৰিম। এতিয়া আমি কেৰাহী এখন লৈ ল'ম। কেৰাহীত মই 2 লিটাৰ পৰিমাণৰ পানী ব্যৱহাৰ কৰিছোঁ। তাতে অকণমান তেল, এচামুচ তেল দিছোঁ, ৰিফাইন তেলেই দিছোঁ মই। এচামুচ নিমখ। এইখিনি ভালদৰে বইল অহালৈকে আমি ৰৈ দিব লাগিব। এইখিনি ভালদৰে বইল অহাৰ পিছত আমি চাউলখিনি তাতে যোগ কৰিব লাগিব। চাউলখিনি সিজাওঁতে মন কৰিব, আপোনালোকে 100% সিজাই নল'ব, 70 বা 60% সিজালেই হৈ যাব।
এইখিনি আমি উতলা গৰম পানীতে দিছিলোঁ, যিহেতু বেছি সময় নালাগে, 2-3 মিনিটতে হৈ যাব। এয়া মোৰ চাউলখিনি হাফ বইল হৈ গৈছে। এতিয়া মই এখন এনেকুৱা পাত্ৰত উলিয়াই লৈছোঁ য'ত সহজে পানী তললৈ নিগৰি যায়, আৰু মই এইখিনি ফেনৰ তলতে এইদৰে ৰাখি থ'ম। মোৰ চিকেনখিনিও আনফালে মেৰিনেট হৈ গৈছে, মই ফ্ৰিজৰ পৰা উলিয়াই ল'লোঁ। এতিয়া মছলাখিনি আৰু এবাৰ চামুচৰ সহায়ত লৰাই লৈছোঁ। এতিয়া মই কুকাৰত যিহেতু বনাম বিৰিয়ানীখিনি, সেইবাবে মই কুকাৰ এখন পাতি লৈছোঁ গেছত, আৰু তাতে অকণমান মছলা যি লৈছিলোঁ, তেজপাত আৰু দালচিনি, লং আৰু জাবিত্ৰী আৰু এটা জলকীয়া, আৰু লগতে এচামুচ ঘিউটো আপোনালোকে স্কিপ কৰিব পাৰে, যদি ভাল পায় দিব, ফ্লেভাৰটো ভাল আহে। গেছৰ ফ্লেমটো শ্ল' কৰি মই চিকেনখিনি দি লৈছোঁ। গেছৰ ফ্লেমটো হাই নাৰাখিব, যিহেতু আমি দৈ ব্যৱহাৰ কৰিছোঁ। দৈ আমি হাই ফ্লেমত দিলে জ্বলি যাব পাৰে, সেইবাবে গেছৰ ফ্লেমটো ল'ত ৰাখি এইদৰে লৰাই ল'ব। চিকেনখিনি আমি এতিয়া হাই ফ্লেমতে 5 মিনিটমান সময় এইদৰে লৰাই থাকিম। আৰু যদি আপোনালোকে দেখা পায় তলৰ ফালে জ্বলাৰ নিচিনা হৈছে বা মছলাখিনি অকণমান শুকাই গৈছে, তেতিয়াহ'লে আপোনালোকে অকণমান পানী যোগ কৰিব পাৰে। আধা কাপমান পানী দিব, তাতকৈ বেছি নিদিব। 4ৰ পৰা 5 টেবুল স্পুন মান দিব পাৰে, তাতকৈ বেছি নিদিব। এতিয়া আমি চিকেনখিনি হৈ যাওঁতে 5 মিনিটমান মই কৰি লৈছিলোঁ চিকেনখিনি এইদৰে। তাৰপিছত মই গেছটো অফ কৰি লৈছোঁ। অফ কৰি এতিয়া মই এয়া চাউলৰ লেয়াৰ তৈয়াৰ কৰিম। এটা মই লেয়াৰ পিঁয়াজেৰে দি তাৰ ওপৰেৰে এতিয়া মই এটা লেয়াৰ চাউলৰ কৰিছোঁ। তাৰে ওপৰেৰে মই আকৌ অকণমান পিঁয়াজ এইদৰে দি ল'ম। মই ভাজি ৰখা পিঁয়াজ প্ৰথমতে গোটেইখিনি ব্যৱহাৰ কৰা নাছিলোঁ, আধা ৰাখি থৈছিলোঁ, তাৰ পৰা এইবোৰ কৰিছোঁ, এতিয়া ওপৰত দি লৈছোঁ। এতিয়া যে মই চেফ্ৰন তিয়াই ৰাখিছিলোঁ গাখীৰত, সেইখিনিও মই এতিয়া লাহে লাহে ওপৰতে এনেকৈ দি যাম। আৰু আপোনালোকে যদি চেফ্ৰন নাথাকে নিদিলেও একো কথা নাই। যদি আপোনালোকৰ ওচৰত অৰেঞ্জ ফুড কালাৰ বা ৰেড ফুড কালাৰ থাকে, সেয়াও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। এয়া মই এনেকৈ দি লৈছোঁ। এতিয়া তাৰ ওপৰেৰে আৰু অকণমান মই ফ্ৰাই কৰা পিঁয়াজ দি যাম। এইখিনি মোৰ দিয়া হৈ গ'ল। এতিয়া মই কুকাৰটো বন্ধ কৰি এটা চিটি অহালৈকে ৰৈ দিম। এটা চিটি মাৰিলেই হৈ যাব, লগে লগে গেছটো অফ কৰি দিব লাগিব, নহ'লে চিকেনখিনি তলৰ পৰা জ্বলি আহিব। সেইবাবে এটা চিটি মৰাৰ লগে লগে আপোনালোকে দেৰি নকৰি লগে লগে গেছটো অফ কৰি দিব। আৰু গেছটো অফ কৰাৰ লগে লগে কুকাৰৰ ভিতৰত যিখিনি আমাৰ বনোৱাৰ পিছত গেছ থাকে, সেইখিনি আমি লগে লগে উলিয়াই ল'ব লাগিব, নহ'লে তলৰ পৰা চিকেনখিনি জ্বলি যাব, তেতিয়া বিৰিয়ানীখিনি খাবলৈ ভাল নহ'ব। এয়া চামুচৰ সহায়েৰে মই গেছখিনি উলিয়াই দিছোঁ। এয়া বিৰিয়ানীখিনি মই দেখুৱাইছোঁ কুকাৰটো ঢাকন খুলি, দেখিছে চাউলখিনি ধুনীয়াকৈ সিজি গৈছে আৰু এটা এটা ধুনীয়াকৈ হৈছে। আৰু তলতো মই দেখুৱাই দিছোঁ জ্বলি যোৱা নাই, যিহেতু মই লগে লগে গেছটো অফ কৰি দিলোঁ। আৰু গেছটো অফ কৰি লগে লগে কুকাৰৰ ঢাকনটো খুলি লৈছোঁ গেছখিনি ওলাই। এতিয়া মই সিজাই লোৱা কণী আৰু আলু এইদৰে মই ভাজি ল'ম তেলত। আপোনালোকে ইচ্ছা অনুসৰি মছলা দি ল'ব পাৰে। মই হালধি, জলকীয়া গুড়ি আৰু অকণমান নিমখ দি এইখিনি ভাজি লৈছোঁ। আৰু আমাৰ বিৰিয়ানী পৰিৱেশনৰ বাবে ৰেডি হৈ গ'ল। এয়া এখন প্লেট লৈ লৈছোঁ। এয়া মই বিৰিয়ানী পৰিৱেশন কৰিছোঁ। দেখিছে কিমান সহজতে বিৰিয়ানীখিনি তৈয়াৰ হৈ গ'ল। আপোনালোকে এইদৰে ঘৰত নিশ্চয় ট্ৰাই কৰিব ৰেচিপিটো। আৰু আপোনালোকে এবাৰ যদি ট্ৰাই কৰে, তেতিয়াহ'লে বুজিব যে ৰেষ্টুৰেণ্টকৈ বেয়া নহয় সোৱাদটো। ক'ব গ'লে ৰেষ্টুৰেণ্টতকৈও ভাল হয় সোৱাদ। আমি ৰেষ্টুৰেণ্টত যিদৰে বিৰিয়ানী খাই ভাল পাওঁ, তেনেকৈ আমি ঘৰতো তৈয়াৰ কৰিব পাৰোঁ। এয়া মই চিকেন লেগ পিচ এটা উলিয়াই লৈছোঁ। দেখিছে কিমান ধুনীয়াকৈ চিকেনটো মেৰিনেট কৰাৰ পিছত এইদৰে হৈ গৈছে। আমি যেনেকৈ সকলো বস্তু তৈয়াৰ কৰোঁ, ঠিক সেইদৰে আমি বিৰিয়ানীও ঘৰতে এইদৰে তৈয়াৰ কৰি খাব পাৰোঁ। এয়া পৰিৱেশনৰ কাৰণে ৰেডি হৈ গৈছে। এতিয়া মাথো খাবহে লাগে। এতিয়া মই প্লেট এখনত এইদৰে লৈ লৈছোঁ। এয়া মই ওচৰৰ পৰা আপোনালোকক দেখুৱাই দিছোঁ কেনেকুৱা হৈছে বিৰিয়ানীখিনি। স্পাইচি আৰু টেষ্টি, আৰু লগতে মই তাত কণী যোগ কৰিম, যিহেতু কণীখিনি মই ফ্ৰাই কৰি লৈছিলোঁ। কণী, আলু আৰু চিকেনৰ এই কম্বিনেশ্যন বিৰিয়ানীত খাবলৈ খুবেই মজা। আৰু লগতে মই অকণমান নেমু কাটি আৰু পিঁয়াজ কাটি পৰিৱেশন কৰিছোঁ।
মই চিকেন বিৰিয়ানীত নেমু আৰু পিঁয়াজ খাই খুবেই ভাল পাওঁ। আপোনালোকে ভাল পায় নে নাই মোক কমেণ্টত জনাবচোন। নেমুৰ ৰস আৰু পিঁয়াজৰ এই যি টেষ্ট, বিৰিয়ানীৰ সৈতে কম্বিনেশ্যনটো খুবেই ভাল লাগে। আপোনালোকে খাই ভাল পায়নে বাৰু? এয়া চিকেনখিনি ওচৰৰ পৰা দেখুৱাই দিছোঁ। দেখিছে ইমান সহজতে মই এই বিৰিয়ানীটো তৈয়াৰ কৰি আপোনালোকক দেখুৱাইছোঁ। আপোনালোকে যদি ঘৰত বিৰিয়ানী তৈয়াৰ কৰিব বিচাৰে নিশ্চয় এইদৰে কৰি খাবচোন। কম সময়তে অতি সহজে এই বিৰিয়ানী তৈয়াৰ কৰিব পাৰি। আৰু ঘৰত যদি আপোনালোকৰ আলহী আহে নিশ্চয় এইদৰে গৰম গৰম বিৰিয়ানী বনাই আপোনালোকে পৰিৱেশন কৰিবচোন। আলহীয়ে আপোনালোকৰ ঘৰত আহি নেক্সট টাইম এনেকৈ পুনৰবাৰ আপোনালোকক বিচাৰিবই যে আপুনি এইদৰে বিৰিয়ানী পৰিৱেশন কৰক। আৰু ৰেচিপিটো চাই কেনে পালে নিশ্চয় মোক লাইক আৰু কমেণ্টৰ মাধ্যমেৰে জনাব। এয়া দেৰি নকৰি এতিয়া বিৰিয়ানীখিনি খাই লওঁ, ঠাণ্ডা হৈ যাব নহ'লে। আপোনালোকেও দেৰি নকৰি যেতিয়াই চিকেন আনে ঘৰত তেতিয়া এই ৰেচিপিটো ট্ৰাই কৰি চাব। আৰু মই ডাঠি ক'ব পাৰোঁ আপোনালোকে ৰেচিপিটো যদি বনায় মই যিদৰে আপোনালোকক দেখুৱাইছোঁ নিশ্চয় আপোনালোকে খাই ভাল পাব। আৰু যিসকল বন্ধুৱে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ লগ পাম নতুন এটি ৰেচিপিৰ সৈতে। আজিলৈ আহিছোঁ, ধন্যবাদ।